আৰু এইখিনি আহি বহি ৰাখছো মই নাই বোলে চাই নদীটো তাই তাৰমানে তাতে এইয়া চব্জি কাটব ওলাইছে ভৰাকে চব্জি এটা আধা কাটা হ'ল আধা কাটা হৈ এইয়া দেখিছেনে ফোনত লাগি আছে তাৰমানে আজি আমাৰ মামা জীয়াটোৰ চলিটোৰ অন্নমখন আছে অন্নমখন আছে যাৰ যাব নে নাযায় প্লেনিং বনাই আছে এইয়া ফোনত কথা পাতি আছে বা বাৰটাত যাওঁ বেচ আৰু আমাৰ সেয়া কাম কৰা মানুহে বেছি আৰু এতিয়া দেউতাই মই যাই পেলাই ইয়াতে লগৰ আইনে আনিব লাগবো আৰু আমি ইয়াতে যোনখন দৰ্জা দিছিলোঁ সেইখন দৰ্জা সলাব লাগিব আৰু এইটো ফ্ৰেমো সলাব দিছিল কিন্তু এতিয়া পুৰণি ফ্ৰেমে থাকিব এতিয়া দেখা যায় কি হয় মানে মিস্ত্ৰী আছিলোঁ সলাব পাৰিব বুলি কিন্তু এতিয়া এইটো অসুবিধা হ'ব বোলে মই এতিয়া পিন্ধো পিন্ধি দেউতাই মই যাই আইনাখিনি লৈ আহোঁ আকৌ এতিয়া অকণমান আইনাখিনি সোনকালে লৈ আহোঁ কাৰণ ভণ্টিহঁতৰ ঘৰলৈ যাম আৰু যাই আছোঁ অন্নভনত জনাম চুকত গ'লোঁ জনাম চুকত দোকান বন্ধ সেইকাৰণে আহি গ'লোঁ আলু চুকত দেউতা তাতে লৈ আছে আইনা আৰু বাইকখন য'ত থৈছোঁ উঠাতে মতে হত হৈ যাব ৰ'দ পৰি আছে আইনা ললোঁ তাৰপিছত এটা গিফ্ট ললোঁ আৰু এতিয়া ঘৰ আহি পাই গ'লোঁ এতিয়া গাটো ধুওঁ গাটো ধুই ভাত খাই ওলাওঁ বহুত দেৰি হৈ গ'ল 11টা বাজিল আৰু এতিয়া ওলাওঁ সোনকালে ইয়ে দেখিছে এয়া ক'লা ক'লা পৰি গৈছে মানে আহোঁতে বাইক চলাই আহোঁতে ঘৰ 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 ঘৰকে গিলা পালি বস্তি ওলাৱা হৈ গ'ল কিন্তু মইনাৰ ওলাও হোৱা নাই মোৰ চিলিম ফোনকে হৈ গৈছে এইয়া ওলা হৈ গৈছে তাৰমানে এইটো ওলা হোৱা নাছিল এইমাত্ৰ ওলা হ'ল এইয়া তাই কিবা কিবি কৰি আছে এতিয়া কিবা কিবি কৰি থাকক এতিয়া ঘৰ ভাল কৰক মই তাৰ আগত যাই বস্তু এটা লৈ আনো লৈ আহি পেলাই যাওঁ আৰু সোনকালে বস্তুটো মই লৈ আহি পালোঁ আৰু এইটো দেখিছেনে তাই ফোন চাই আছে আৰু অকণমান ফেনত অলপ ৰখি যাওঁ কাৰণ বিৰাট গৰম পাইছে আৰু মায়ে এইটো চাই আছে মায়ে নাযায় মায়ে বোলে মনটো বেয়া সেইকাৰণে সেই মাৰ্বল দিয়া নাই গাড়ী চাবি আছে আৰু মই অকণমান ফেনত অলপ ৰখি যাওঁ কাৰণ বহুত বেছি গৰম আছে বাহিৰত এনেকুৱা গৰম বা সেনেকুৱা গৰম নাই মইনে কিবা চাই আছে অকণমান ৰখিলোঁ আৰু কিবা কিবি বজাৰ কৰি ল'লোঁ এতিয়া অকণমান আছে এতিয়া যাওঁ আৰু বহুত টাইম ৰখিলোঁ এই বা এটা দেখা পালোঁ এইয়া কণী দিছে ভিতৰত আৰু ইয়াতে চানা জেগা পাবলৈ চিন কেতিয়াবা কিয় দিছে নাজানো আৰু এইটো বঢ়িয়াকৈ আছে এই তাই দেখিলি উৎপাত এই এই কতে কতে এইটো কি কৰছে কি কৰা এটা হত পাওঁ নাজানো মমিয়া আহিছে এইটো এই বা হাতে আছে কি কৈছে তাই গম পোৱা নাই এই আমি যাওঁ দে তাতা তুমি থাকিম তুমি আহিবা আকৌ কাজত কাজত তুমি আহিবা দে আমি যাই থাকোঁ মামী মই এইটো যাম বুলি কোৱাৰ কাৰণে কান্দা লাগিছে এই আমি কাজত যাম কাজত কাজত তুমি যাবানে তুমি যাবানে অঁ একেলগে যাম আহ উঠ উঠ এতিয়া উঠ উঠ ৰ'দত আছে গাড়ীখন এতিয়া বহাটোহে জানে কেংকে বহু ইচ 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 গৰমত কষ্ট পাইছে চলিটোৱে গৰমত থাকিব নোৱাৰি চব বাহিৰত বহি আছে এয়া যাব ল'লোঁ কাৰণে এয়া ৰাখিছেনে আগত উঠছে আকৌ পিছত এইটো এই এইফালে এই এতিয়া যাবৰ কাৰণে ৰখাইছে এইটো মা দেখিছেনে এই ইয়াতে নদীটো ভাঙিছিল যোৱাবাৰ ভাঙিছিল এইবাৰ নহয় তাৰ তাৰপে এলেগি ভাঙিছিল আৰু এইখিনি আহি বঢ়িয়াকে ৰখছোঁ মই নাই বোলে চাই নদীটো আৰু ইয়াৰ নদীটোৰ পানী ক'লা ক'লা কিহৰ কাৰণে ক'লা ক'লা আমাৰ এইফালৰ নদীৰ পানী বগা বগা ঘোলা পানী এটা ক'লা ঘোলা পানী ঘৰ আহি পাই গেল আৰু এইটো মাই মায়ে তাৰ তাই ফেলে চাই ফেলে শুনি আছে তাই তাৰমানে তাতে তাৰমানে তাতে কি কি হ'ল কি হোৱা নাই তাইক কোনে কি ক'লা কাক দেখা পালা কি কৰিলা এ টু জেড মানে মাইক কৈ আছে আৰু এতিয়া মই বঢ়িয়া মানে চাৰ্টটো খুলি ফেলে অকণমান ফেনত অলপ বুজিছোঁ ইমান গৰম লাগিছে অৱস্থা বেয়া গৈছে আৰু মিস্ত্ৰীৰে কাম কৰি আছে ইফালে খিৰিকী এখন লগাব লাগিব আৰু এখন বাকী আছে লগাব হোৱা নাই আৰু দুখন দৰ্জা লগা হৈ গ'ল জেদ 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 দৰ্জা লগাইছোঁ জেদ মানে দৰ্জাৰ শেষ জেদ আৰু জেদ আকাৰত লগাইছোঁ আৰু দেখাইছোঁ বাৰু অলপ পিছত মই দুখীয়া মানুহ গতিকে জেদ লগাব লাগিব আৰু দেখাইছোঁ বাৰু কেনেকুৱা জেদ মই পিছত দেখাই আছোঁ আৰু ইমান গৰম পৰছে গৰম পৰাৰ কাৰণে মইনে গৈছে চৰবত খাওঁ আৰু তাইক মই এটা কাজিৰঙা লৈ যাই দিওঁ লৈ যাই তাই বনাওঁ এইটোৱে চিনিব লাগিব এই আমাৰ দজ মানে জেটচি চাউণ্ড বনালোঁ এনেকুৱা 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 মানে জেটচি চাউণ্ড পইচা একেবাৰে নোহোৱা হৈছে আৰু আৰু এইখন খিৰিকী লগাব বাকী আছে আৰু সেইখন খিৰিকী লগাইছোঁ চব সেনেকুৱাকৈ লগাই দিছোঁ যাই দেখাই আছোঁ এইটো ই হাতত লাগিল আজি ৰং দিছিল সেইকাৰণে আৰু ইয়াতে যোনখন দৰ্জা আছিল পুৰণি দৰ্জা আছিল সেইখন দৰ্জা চেঞ্জ কৰি দিলোঁ আৰু আমাৰ এই ফ্ৰেমটো সলোৱাৰ কথা আছিল মানে মিস্ত্ৰীয়ে কৈছিল নহ'লেতো কথা নাই বুলি আৰু সেইকাৰণে আমি পুৰণিটোৱে লগাই দিলোঁ আৰু কথা হ'ল কি এতিয়া অকণমান অসুবিধা হ'ব বুলি কৈছে হ'লে একো নাই বাৰু ঠিকে আছে আৰু এখন খিৰিকীও লগাইছোঁ এখন খিৰিকীও জেদ আকাৰে ইফালৰ পৰা গম নাপায় জেদ আকাৰ নেকি আৰু সেইকেইটা ইয়াৰ যোনকেইটা হুক দিয়াৰ সেইকেইটা লগাব বাকী আছে আৰু ইয়াৰো সেইকেইটা হুককেইটা বাকী আছে এইটোৰো হুককেইটা বাকী আছে আৰু বাহিৰৰ পৰা সেইটো লগাই দিয়া গৈছে কিন্তু কথা হ'ল কি
ইয়ার এখান লগাব বাকি আছে, এখান এখান আমি আইনাই দিম, কারণ আমি বাইরের পর কোনবা আহিলে বা ধর হল অল্প গম পাবার কারণে ধর কোনবা মাছে আমি ভাত খাই আছো বা কোনবা কিবা করছি মাছ এখান ছাবার কারণে এখানে রাখে দিছো। আর এখান সিফেল কোন আছে যে আহা নাই সেটা ছাবা সিমান দরকার নাই, হলো সেখানে এখান হেরি করা নাই। আর এখানে গ্লাস দিম, গ্লাস খিনি এটা থ দিয়ে আছে, বেলেগ গ্লাস আনা নাই, সেখানে আজি দুখান গ্লাসে আনছো। এই নেদো বলে ভাবছিল, হলো দেউতাই কিন্তু ইতিয়ে দিছো দাও, মো আসলে পিছত দিম বলে এগুলাও পিছত দিম, কিন্তু দেউতাই কলা নহয় ইতিয়ে এটি দাও, সেখানে এই বনাব লাগবো। আর এই কারণে রেডি করে আছে, আর বস্তু ইয়াতে থ দিছে আজি। আজি এখানে হল, কালি অকমান করে থাকিছিল, আজি এখানে হল, আজি এখান লগালা, সেখান লগালা, আর দরজা দুখান লগালা, আর এখান বাকি আছে, ইয়ার কাম অকমান করছে। সেখানে যা অকমান এনে ভাতর ফেলে যাও, ভাতর ফেলে যাই আহো, আহি ভাত খাও, মানে 9:30 বাজিল। আর তখন বহুত গরম লাগছে, এনে ভাত খাওয়া পাইছে, মানে অকন ফোনটো চার্জতো দাও, ফোন চার্জ নয় গেছি, ফোন চাই আসলো, মানে সিনেমা চালো, আকো কিবা কিবি চালো। তোমার আকো কে দিলি তাই আকো লাইছে নাকি? ও আমি অল্প আগত ধোঁয়া দিছিল, ধোঁয়া দিয়ার পিছত তারমানে ইটা আরো মহ ওলাইছে, সেখানে মই নাই ধোঁয়া দিয়ে আছে, ফোনলে চার্জ দিয়ে থৈছোঁ।